হেই ফ্ৰেণ্ডছ, গীতৰ পৃথিৱী চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে জনাইছোঁ পুনৰবাৰ স্বাগতম। নতুন বছৰ আৰু মাঘ বিহুৰ পিছত এইবাৰ আহি আছে বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী দেৱীৰ পূজা। সৰস্বতী পূজাক আজিকালি বহুতেই ফেশ্বন শ্ব' বুলি ক'বলৈ বিচাৰে, কিন্তু কেৱল আজিকালি বুলিয়েই নহয়, আগৰ দিনতো কিন্তু ছোৱালীবোৰে সৰস্বতী পূজা বুলি সাজোন কাচোন কৰিছিল। তেতিয়া ছ'চিয়েল মিডিয়াৰ প্ৰভাৱ প্ৰায় নাই বুলিয়েই ক'ব পাৰি, কিন্তু এতিয়া ছ'চিয়েল মিডিয়াৰ প্ৰভাৱত সকলোবোৰ প্ৰায় ট্ৰেন্সপেৰেণ্ট হৈ পৰিছে। সকলোবোৰ ছোৱালীয়ে তেওঁলোকৰ পচন্দৰ চেলিব্ৰিটিক ফ'ল' কৰে আৰু তেওঁলোকৰ দৰে সাজপাৰ আৰু মেকআপ কৰিবলৈ বিচাৰে। তাতে নিউজ চেনেলৰ সৌন্দৰ্য প্ৰতিযোগিতাবোৰে তেওঁলোকৰ উৎসাহ দুগুণে চৰাইছে। বাৰু, সেয়া যি কি নহওক, আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ সৰস্বতী পূজাৰ লুকবুক 2021। তেনেহ'লে দেৰি নকৰি আৰম্ভ কৰক আমাৰ আজিৰ ভিডিঅ'টি। তো ফ্ৰেণ্ডছ, আজি মই আপোনালোকক তিনিটা লুক দেখুৱাম। ঘৰতে থকা অতি চিম্পল কাপোৰ ইউজ কৰিয়েই মই এই লুক তিনিটা বনাইছোঁ। আপোনালোকে পিন্ধিব নোৱাৰা কোনো ধৰণৰ অবাস্তৱ ডিজাইন মই নেদেখুৱাওঁ। তো ফ্ৰেণ্ডছ, আপোনালোকক প্ৰথমতে দেখুৱাম এইযোৰ কাপোৰ। এইযোৰ হ'ল এযোৰ কেঁচা পাটৰ কাপোৰ। ইয়াৰ কালাৰটো হ'ল বহুত ধুনীয়া টৰ্কইজ ব্লু কালাৰ, আৰু এইযোৰ মোক দুৰ্গা পূজাত হাজবেণ্ডে গিফ্ট কৰিছিল। এই কাপোৰযোৰ দেখিবলৈ হেভি যেন লাগে, কিন্তু ই আচলতে হেভি নহয়। ই বহুত লাইট ৱেইট আৰু সেয়েহে ইয়াক কেৰি কৰিবলৈ বহুত সহজ। এয়া হ'ল কাপোৰযোৰৰ আঁচলটো। ইয়াৰ আঁচলটো দেখিবলৈ অলপ হেভি আৰু ইয়াৰ গোটেই গাতে এনেকুৱা ফুল আছে। চাদৰখনৰ দৰে মেখেলাখনতো বহুত ওপৰলৈ ফুল আছে, কিন্তু ই বহুত লাইট ৱেইট। ইয়াৰ ব্লাউজটো হেভি হয়। ব্লাউজটোত মই বটনেক দিছোঁ আৰু পিঠিৰ ফালে এনেকুৱা এটা ডিজাইন দিছোঁ আৰু লগতে ধুনীয়া এটা বাটনো দিছোঁ। আজিকালি এনেকুৱা বহুত কাপোৰ ওলাইছে যিবোৰ কাপোৰৰ ব্লাউজ পিচটো হেভি হয়। আপোনালোকেও এইবাৰ সৰস্বতী পূজাত এনেকুৱা এযোৰ কাপোৰ ট্ৰাই কৰি চাব পাৰে। সৰস্বতী পূজা বুলিলে কিছুমানে একেবাৰে লাইট কাপোৰ পিন্ধিব বিচাৰে। যদিহে চাদৰ মেখেলা পিন্ধিবলৈ নিবিচাৰে আৰু কালাৰো লাইট বিচাৰে, তেনেহ'লে এনেকুৱা ধৰণৰ কুৰ্তা প্লাজো ছেট আপোনালোকে ট্ৰাই কৰি চাব পাৰে। এই কুৰ্তা প্লাজো ছেটটোৰ লগত এখন দুপাট্টাও আছে আৰু ইয়াত ছিকুইন ৱৰ্ক কৰা আছে। মই আপোনালোকক কাপোৰযোৰ ভালদৰে খুলি দেখুৱাইছোঁ। এই কুৰ্তাটোত ছিলভাৰ ৱৰ্ক কৰা আছে ফ্ৰণ্টৰ ফালে। কেমেৰাই হয়তো ভালদৰে ফ'কাছ কৰিব পৰা নাই। এই কুৰ্তাটোৰ ডিঙিটো হৈছে কি হ'ল নেক আৰু ইয়াৰ কালাৰটো হৈছে একেবাৰে লাইট বেবি পিংক কালাৰ। ইয়াত হাতত কিছুমান ছিকুইন ৱৰ্ক কৰা আছে আৰু কুৰ্তাটোৰ তলফালেও ছিকুইন ৱৰ্ক কৰা আছে। এই কুৰ্তাটো দেখিবলৈ বেছি হেভিও লগা নাই আৰু ইয়াৰ কালাৰো লাইট। ইয়াৰ প্লাজোটো মই আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক, ইয়াত ইলাষ্টিক আছে এফালে। প্লাজোটোও বেবি পিংক কালাৰৰ হয় আৰু ইয়াতো ছিলভাৰ ৱৰ্ক কৰা আছে, আৰু লগতে প্লাজোটোৰ তলফালে এনেকুৱা টাইপৰ ছিকুইন ৱৰ্ক কৰা আছে। প্লাজোটোৰ মাজখিনি পেৰেলেল টাইপৰ, কিন্তু তলফালে ই বহল। সেইদৰে দুপাট্টাখনো বহুত ধুনীয়া বেবি পিংক কালাৰৰ আৰু ইয়াতো ছিকুইন ৱৰ্ক কৰা আছে। পূজা বুলি এনেকুৱা লাইট কাপোৰ পিন্ধিলে আচলতে বহুত ভাল লাগে। আপোনালোকেও যদি এনেকুৱা লাইট কাপোৰ পিন্ধিবলৈ বিচাৰিছে, তেনেহ'লে এনেকুৱা কুৰ্তা প্লাজো ছেট এটা ট্ৰাই কৰি চাব পাৰে। এই কুৰ্তা প্লাজো ছেটটো মই ফ্লিপকাৰ্টৰ পৰা কিনিছিলোঁ। ইয়াৰ লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকৰ যদিহে ভাল লাগে, তেনেহ'লে এই কুৰ্তা প্লাজো ছেটটো পাৰ্চেছ কৰিব পাৰে। ইয়াৰ পিছত আপোনালোকক দেখুৱাম এইযোৰ কাপোৰ। আমাৰ সমাজত সাধাৰণতে ক'লা ৰঙক অশুভ বুলি গণ্য কৰা হয়, কিন্তু সেইবোৰ আচলতে মনৰ কথাহে। ক'লা ৰঙটো কিন্তু সদায়ে ট্ৰেণ্ডত থাকে। মই মোৰ বাৰ জোৰোণত ক'লা কাপোৰ পিন্ধিছিলোঁ আৰু মোৰ ভণ্টিয়েও মোৰ বিয়াত ক'লা পাটৰ কাপোৰ পিন্ধিছিল। ক'লা ৰঙটো মই বহুত ভাল পাওঁ আৰু সেয়েহে ভাবিলোঁ যে আজিৰ এটা লুকৰ বাবে আপোনালোকক এই ধুনীয়া ক'লা কাপোৰযোৰকে দেখুৱাওঁ। এই কাপোৰযোৰ বহুত লাইট ৱেইট হয়, বহুত চিম্পল, কিন্তু পিন্ধিলে এটা এলিগেণ্ট লুক আনি দিয়ে। এই কাপোৰযোৰ ইমানেই চিম্পল যে ইয়াৰ মাজত কোনো ধৰণৰ ফুলেই নাই।
আৰু ইয়াত এনেকুৱা এটা পটি আছে আৰু আসলত এই পটিকেইটাকে কেইবাবাৰো লগাই দিয়া হৈছে। সেইদৰে মেখেলাখনতো এইকেইটা পটিকে কেইবাবাৰো লগাইছে। ইয়াৰ ব্লাউজ পিচটোও বহুত চিম্পল, কেৱল ছাইডত এনেকুৱা এটা পটিহে আছে। সৰস্বতী পূজাত এনেধৰণৰ চিম্পল আৰু লাইট ৱেইট কাপোৰ পিন্ধিলে আপোনালোকৰ কেৰি কৰিবলৈ বহুতেই ইজি হ'ব আৰু বেছি সময় পিন্ধি থাকিলেও আপোনালোকৰ আমনি নালাগে। এই কাপোৰযোৰৰ ব্লাউজটো চিম্পলেই হয়, মই আপোনালোকক আগতে কৈছোঁৱেই। ইয়াৰ ব্লাউজটো মই বোট নেক ডিজাইন দিছোঁ আৰু ইয়াৰ ছাইডত দুটা পটি আছিল এনেকুৱা, সেই দুটা মই হাতত লগাইছোঁ। আৰু এটা কথা মোৰ ভাল লাগিল যে এই কাপোৰযোৰত এক্সট্ৰাকৈ এটা পটি দিয়া আছিল আৰু সেইটো মই এনেদৰে পিঠিত লগাই দিছোঁ। ব্লাউজটোৰ পিঠিৰ ফালে এই পটিটো লগাই দিয়াৰ কাৰণে ব্লাউজটো যদিও চিম্পল ই কিন্তু এটা হেভি লুক পাইছে। আজিকালি ভি নেক বহুত চলিছে, সেয়েহে মই পিঠিৰ ফালে দিছোঁ ভি নেক আৰু লগতে এইডাল ৰছী দিছোঁ। ফ্ৰেণ্ডছ, সৰস্বতী পূজাত কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিব পাৰি সেই বিষয়ে আপোনালোকক এটা আভাস দিবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদিহে ভাল পালে তেনেহ'লে ভিডিঅ'টিত এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে গীতুৰ পৃথিৱী ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। টিল দেন টেক কেয়াৰ, বাই বাই।